আজি মই এটা আলু পৰঠাৰ ৰেচিপি দেখাম আপোনালোকক। নৰ্মেল আলু পৰঠাতকৈ অকণমান বেলেগ ধৰণে বনাম। খাই আমাৰ ঘৰৰ সকলোৱে যিটো ভাল পায় আপোনালোকেও ভাল পাব বুলি আশা কৰিলোঁ। পৰঠাটোৰ কাৰণে 4টা ডাঙৰ আলু সিজাই ল'লোঁ। ঘৰৰ মানুহ লৈ পেলাই কথা, আমাৰ ঘৰৰ মানুহ 5জন, সেই অনুপাতে আলু লৈছোঁ। আপোনালোকৰ ঘৰৰ মানুহ চাই পেলাই আলু ল'ব জোখমতে। আলুখিনি সম্পূৰ্ণ সিজাই লৈ প্ৰেছাৰ 3টামান হুইচেল মৰাৰ পিছত চিমত দি পেলাই আৰু অকণ সময় সিজাই লৈ খুব ভালকৈ সিজাই ল'ব লাগিব আলুখিনি। তাৰপাছত পানীটো সম্পূৰ্ণ যোৱাৰ পিছত এনেকৈ হাতেৰে পিটিকি ল'ব লাগিব। পিটিকি ল'ব যাতে অকণো গোটা নাথাকে। সাধাৰণতে আলুটো সিজাই পেলাই আলু পৰঠাটো বনোৱা হয়। মই ইয়াত অকণ আলুখিনি ভাজি ল'ম। এনেকুৱা ধৰণে বনাম। ঘৰতে পোৱা সামগ্ৰী, বেলেগ একো বস্তু নাইকিয়া। এতিয়া চব্জিটো বনাবলৈ যাওঁ। তাৰপিছত কেৰাহী এখন বহাই লৈ কেৰাহীখন গৰম হ'বলৈ দিম। মিঠাতেল দিম, ইয়াত ৰিফাইন নিদিম। মিঠাতেল অলপ দি জলকীয়া নিদিওঁ। অকণমান জিৰা দি দিছোঁ, গোটা জিৰা। আদা, নহৰু আৰু পিঁয়াজৰ পেষ্ট এটা বনাই ল'লোঁ। ডাঙৰ এটা পিঁয়াজ লৈছোঁ, কেইফুটামান নহৰু আৰু অলপ আদাৰ টুকুৰা এটা, 1 ইঞ্চিমান আদা লৈ পেলাই সেইখিনি পেষ্ট বনাই লৈছোঁ। এইটো চবেই বনাব জানে কাৰণে মই এইটো দেখাই দিয়া নাই আৰু কেনেকৈ পিঁয়াজখিনি পিহি ল'ব লাগে নহৰু আদাখিনিৰ সৈতে, সেইটো দেখাই দিয়া নাই। সেইটো মই আগতে কৰি লৈছোঁ। এতিয়া বহাই দিছোঁ। জালুক গুড়ি দিলোঁ, অকণমান জিৰা গুড়ি, অকণমান ধনিয়া গুড়ি আৰু অকণমান এভাৰেষ্ট মিট মছলা অকণমান নামমাত্ৰ দি দিলোঁ। তেনেকৈ নিজৰ জোখমতে দিব, বেছি দিব নালাগে। আধা চামুচ চাট মছলা দিব। চাট মছলা দিলে টেষ্টটো খুব ভাল হয়। কেটছৰ চাট মছলা। নামমাত্ৰ হালধি গুড়ি, সোৱাদৰ কাৰণে অকণমান চেনি, আটা মাৰোঁতে যিহেতু নিমখ দিছোঁ, ইয়াত বৰ বেছি নিমখ দিব নালাগে। এতিয়া পিটিকি লোৱা আলুখিনি দি দিম। আলুখিনি যাতে অকণো পানী নাথাকে সেই কথাটো মন কৰিব, নহ'লে পৰঠাখন বেলোতে বিৰাট দিগদাৰ হ'ব। এতিয়া সম্পূৰ্ণ পানীটো নাইকিয়া হোৱালৈকে ভাজিম। আপোনালোকে পৰঠাখন খাই চাব, চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। আৰু মোৰ ভিডিঅ'টো ভাল পালে ছাবস্ক্ৰাইব কৰিব, আৰু মোৰ নতুন ভিডিঅ'বোৰ ছাবস্ক্ৰাইব কৰিলে পাই থাকিব, আৰু বেল আইকনটো বজাই দিবলৈ নাপাহৰিব। দেখিছেনে বস্তুটো কেনেকুৱা হৈছে? পূৰা কেৰাহীৰ পৰা মানে আলুখিনি উঠি আহিছে। এইটোৱে মানে একদম জোখ আৰু পানী অকণো নাই, হৈ যাব। এতিয়া বেলিবলৈ যাম। থাল এখনত উলিয়াই লৈছোঁ।
মই এতিয়া ভাজিখিনি অকণমান ঠাণ্ডা হ'বলৈ দিব লাগিব, যিহেতু এই আলু পুৰখিনি ইয়াত ভৰাব লাগিব। আৰু মই আটাখিনি আগতে মাৰি থৈছোঁ, আটাখিনি মাৰাটো দেখাব লগা একো নাই। অকণমান আমি ৰুটি খোৱাতকৈ অকণমান টানকৈ মাৰিব লাগে, সেইকাৰণে আটাখিনি মাৰি থোৱাটো মাৰাটো দেখুওৱা নাই। আৰু পৰঠাটো যিহেতু অকণমান বেলেগ ধৰণে বনাইছোঁ, সেইকাৰণেহে আপোনালোকক দেখাবলৈ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ মন কৰিলোঁ। এনেই আলু পৰঠাটো চবেই বনাই খায়, সেইটো অকণমান বেলেগকৈ বনাইছোঁ, সেইকাৰণে চাব আপোনালোকে খাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। দাঁতৰো খুব বিষ। মই এইটো বনাওঁ বুলি ভবাৰ আগলৈকে দাঁতৰ বিষ নাই, উঠি পেলাই অকণ জিৰণি লৈ পেলাই উঠি দেখিছোঁ বিৰাট দাঁতৰ বিষ। এতিয়া মানে কথাকেইটা নক'লেও মানে ক'বলৈও বিৰাট দিগদাৰ হৈছে, নক'লেও বেয়া হ'ব, সেইকাৰণে কৈছোঁ আৰু। কিন্তু বিৰাট দাঁতৰ বিষ মানে, এনেকৈ বেয়া নাপাব আৰু। এতিয়া চাওক, এনেকৈ কৰি পেলাই এইটো অকণ দাঁতৰ নিচিনা কৰি ল'ব আলু হেৰিটো। তাৰপিছত আলুখিনি ভৰাই পেলাই এটা বনাই পেলাই আপোনালোকক দেখাই লওঁ কৰি পেলাই। ব্ৰেকফাষ্টতো খাব পাৰি, আবেলি খাবলৈও ভাল, আৰু ভোক গুছে বস্তুটো, ইয়াতকৈ ডাঙৰ নপৰে আৰু। এতিয়া ঘৰৰ সদস্য যিমান সকলোলৈকে বেলি ল'লোঁ, আৰু আলু আমি বেছিকৈ দিওঁ, ছোৱালীয়ে আলু নহ'লে নাখায়। আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈ বেলি ল'ব আৰু। এতিয়া সম্পূৰ্ণ বেলি ল'লোঁ, এতিয়া ভাজিবলৈ যাওঁ। এতিয়া এখন গেছত তুলি ল'লোঁ, ফুলতে দিছোঁ প্ৰথমতে। যেতিয়া গৰম হোৱাৰ পিছত তেল, ৰিফাইন, ঘিউ যি দিয়ে বনাই আপোনালোকে বনাব পাৰে। আমাৰ এওঁ ঘিউ দি ভাল পায় কাৰণে বনাম, আৰু বাকী চবেই ওলালে ৰিফাইন দিয়ে বনাম। আপোনালোকে যি দি ভাল পায় সেই দিয়ে বনাব। ডেৰ চামুচ ঘিউ দিছোঁ। ঘিউখিনি অলপ গৰম হ'লে পৰঠাখন দি দিব। আলু দিয়া থাকে কাৰণে বৰ কোমল হ'ব, সাৱধানে উল্টাব লাগে, নহ'লে মাজতে ফাটি যায়। মোৰতো প্ৰায়ে ফাটি যায়। অফিচৰ পৰা আহি পাই 4:45, তেতিয়ালৈ মই ধুনীয়াকৈ কৰি ল'ব। ব্ৰেকফাষ্টত খালে বেছি ভাল, হেভি হয় বস্তুটো, কিন্তু আমাৰ অফিচ টাইমতে ভাত খাই যায় যে, ভোক লাগি থাকে কাৰণে আবেলিও আমাৰ অকণ হেভিয়ে লাগে। আমাৰতো ছোৱালীয়ে ভাত নাখায়, এইবোৰকে খাই থাকে। ঘিউটো অন্নপূৰ্ণা ঘিউ, এইটো ঘিউ গোন্ধটো আমি খুব ভাল পাওঁ। আপোনালোকে কি ঘিউ খাই বাৰু জনাবচোন। এখন হৈ গ'ল। 2 নম্বৰখন আমি ঘিউ দিয়ে ভাজিম। ফাইনেলি গোটেইকেইখন পৰঠা হৈ গ'ল। চাওক, এতিয়া ছোৱালীক অকণমান খাই চাবলৈ কৈছোঁ। আপোনালোকে তৰকাৰী অকণ বনাইও খাব পাৰে, মাছৰ লগতে খাই ভাল হৈছে।